আমার রাশিয়ার ফাইভ স্টার ব্রো আর এটো এটা বটল দিছিল এটো বটল জাতি ভেদ নাই কোনো মোর কোনো জাতি নাই মোর কোনো ধর্ম জানে পুতিন আর পুতিনের ঘর তো হল এই এটা লাইটিং এই লাইটিং এর কারণে বুঝি এই মাত্র আমার লগত বিয়া খাতারনাক ঘটনা হইগো দুজনী সোয়ালি ডোব্রে উদ্রা ফ্রম রাশিয়া মস্কো কাক দিলা কাক দিলা মানে কি খবর ডোব্রে উদ্রা মানে হল গুড মর্নিং কালি রাতে আমি ইয়াতে আহি পাইছো মস্কো আপোনাক ইয়ার আগর ব্লগটো চালে আর আপোনাক ইয়ার এপিসোড বিলাক ইমান বেছি মৰম দিয়া বাবে বহুত বহুত বেছি ধন্যবাদ কিন্তু কটকছে আপোনাক মই বেছি টাইম ওয়েস্ট নকৰি ফালে আমাৰ ইয়াৰে যত আমি শুই আছো তাৰে আপোনাক মই এটা ধুনীয়া চাই ভিউ দি দিওঁ মানে ভিউটো মই দিব কাৰণে আপোনাক মই পাগল হৈ আছো আৰু এক্সাইটেড হৈ আছো এইটো চাওক ৰুমটোৰ দিম আপোনাক এতিয়া হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব কেতিয়াবা ভবা নাছিলো জীৱনত যে এনেকে মস্কোত আহি পেলাই হাই হেল্ল' নমস্কাৰ বুলি মোৰ আমাৰ চেনেলৰ ইন্ট্ৰ' দিম আমাৰ নেক্সট লেভেল ফেমিলিৰ আগত ভিতৰত মোৰ কি চলিছে মই আপোনালোকক অকণমান প্ৰকাশ কৰিব পৰা নাই আপোনালোকৰ মোৰ মুখত চাই নিশ্চয় গম পাইছে আৰু আপোনালোকক এটা ধুনীয়া ভিউ দি দিওঁ এইখনে হ'ল মস্কো বাপৰে বাপ আকাশখন চাওক অ' ভাই কি বুলি কওঁ আৰু আপোনালোকক এনেকৈ ৰুমত শুই উঠিয়ে আৰু এইটো চাওক এনেকৈ গোটেইখিনি আমাৰ এদিন ফ্ৰুট চালাড এইবিলাক আনি থৈ দিছে ফাইভ ষ্টাৰ হোটেলৰ ৰুম হয় এইটো ৰেডিচন ব্লু হয় ইয়াৰে বাহিৰৰ ভিউটো আপোনালোকে এইটো চাওক যোৱাকালি ৰাতিৰ মই এইটো আপোনালোক দেখাই আছোঁ আৰু এতিয়া আপোনালোকক আমি এতিয়া ফাইভ ষ্টাৰ হোটেলত আছোঁ এটা কুইক ৰুম টুৰ আপোনালোকক দি দিম আৰু ৰুম টুৰ দিয়াৰ আগতে আপোনালোকক মই ইয়াৰে পইচাটো দেখাই দিওঁ ৰাছিয়াৰ পইচাটো কোৱা হয় ৰুবল ইয়াৰে এক টকা মানে ৰাছিয়ান কাৰেঞ্চি ৰুবল ইয়াৰে এক টকা আমাৰ তাতে গৈ পেলাই হৈ যায় এক টকা চল্লিছ পইচা মানে বেছি ডিফাৰেঞ্চ নাই আৰু চল্লিছ পইচাৰ ডিফাৰেঞ্চ এটা ফাইভ থাউজেণ্ডৰ নোট হয় ফাইভ থাউজেণ্ডৰ নোটো আছে আৰু আগফালে এইটো এনেকুৱা ধৰণৰ আছে এইফালে পিছফালে আছে এইটো এনেকুৱা চাওক আপোনালোকে মন কৰক ইমান খালী ৰাস্তা আছে চাওক ইমান খালী ৰাস্তা আছে তথাপিতো গাড়ীবোৰ কি লাইনত গৈ আছে আৰু এইটো হ'ল আমাৰ ৰাছিয়াৰ ফাইভ ষ্টাৰ হোটেলৰ ৰুম আৰু আমি এতিয়া যাম আমাৰ ৰুম নম্বৰ আছিলে 2504 অ'কে এতিয়া আমি ৰুমত সোমাই যাম আহক ইয়ে ৰাম ইয়ে কাঠখন ভিতৰত থাকি গ'ল শেষ আমাৰ লগত বেয়া জমনি এটা হৈ গ'ল আমি মানে এক্সাইটেডত আমি ভাবিছিলোঁ যে বাহিৰৰ পৰা ধুনীয়াকৈ ব্লগ ষ্টাৰ্ট কৰি ধুনীয়াকৈ আপোনাক ইয়াৰ পৰা দৰ্জাৰ পৰা ধুনীয়াকৈ একদম দেখাই লৈ যাম মানে কি কি আছে ফাইভ ষ্টাৰ হোটেলৰ ৰুমত ৰাছিয়াত কিন্তু তাই তাই ফিজ হৈ গ'ল আমাৰ মানে কাঠখন আমি ভিতৰতে এৰি আহিলোঁ আৰু ৰুমটো লক লাগিব তলত যাব লাগিব এটা পঁচিছ নম্বৰ ফ্ল'ৰ আছিল আমাৰ এতিয়া তলত গৈ আছোঁ তলত গৈ কিনে এটা চাবি এটা খুজি কিনে ৰাছিয়াত আৰু এটা জমনি আছে চব হৈ গ'ল কাৰ্ড লৈ লৈ এতিয়া আমাৰ ইয়াৰে ফাইভ ষ্টাৰ হোটেলৰ ৰুমটোত আপোনালোকক দি আছোঁ যিহেতু ময়ো প্ৰথমবাৰ জীৱনত এনেকৈ ফাইভ ষ্টাৰ হোটেলত আছোঁ প্ৰথমবাৰ আছোঁ তাকো ৰাছিয়াত মস্কোত আহি কিনে ফাইভ ষ্টাৰ হোটেলত আছোঁ এইটো মোৰ কাৰণে ডাঙৰ কথা এটা খুলি গ'ল এটা কাৰ্ড এতিয়া আছে এইটো চব সেইটো এটা কাৰ্ড কিন্তু ইয়াৰ পৰা ষ্টাৰ্ট হয় ৰুমটো ভালেখিনি ডাঙৰ ৰুম হয় আমি ষ্টাৰ্ট কৰিম ইয়াৰ পৰা আমাৰ বাথৰুমৰ পৰা এইটো হ'ল বাথৰুম এইফালে হ'ব আপোনালোকে বাথৰুম হয় ধুনীয়া আৰু ইয়াতে মানে গা ধুব কাৰণে আপুনি পানী পাব এক্সট্ৰাকে এইটো আমাৰ বাথৰুমটো হয় মই দেখাই দিওঁ তাৰ চব গোটেইখিনি আছে ইয়াতে আহিব পানী কিন্তু নো নো ইয়াতে আপুনি যেতিয়া দুই নম্বৰটো কৰিব যাব তেতিয়া পানী নাই আপোনালোকে যদি পাৰে কিবা কিবি যোগাৰ লৈ আহিব আমি এটা যোগাৰ লৈ বাথৰুমটো লক কৰি দিলোঁ ছেকেণ্ড আহে আমাৰ এই ইয়াতে আপোনালোকে কিবা কিবি বস্তু ইস্ত্ৰি হওক টাৱেল এটা লকাৰ আছে এইপিনে চেণ্ডেল এতিয়া আমি ইয়াৰ পৰা এইফালে যাম এইফালে আপোনালোকৰ বিভিন্ন ধৰণৰ আপোনালোকে বস্তু পাব কফি খাবৰ কাৰণে চাহ খাবৰ কাৰণে এটা ফ্ৰিজ আছে ফ্ৰিজৰ বস্তুখিনি কালি আমি ওলালোঁ দুটা বিচনা আমাৰ ৰুমত এটা বিচনা এইটো চাহিলৰ আৰু এইটো বিচনা মোৰ টয়াৰ আছে আমি ধুনীয়াকৈ কিবা কিবি লিখিব পাৰোঁ কাম কৰিব পাৰোঁ এনেকৈ চাইন মাৰিব পাৰোঁ আৰু এইটো এটা বটল দিছিলে এইটো বটলটো আপোনাক ক'লোঁ আমি নাখাওঁ এনেকৈ থাকিব কি হয় কি বস্তুটো ৱাইন হয় নেকি ৱাইন কি ৱাইন এইটিন এইটি নাইনৰ ৱাইন নেকি যিটো আমাৰ জলপান ৰাতিপুৱা ৰাছিয়ান জলপান আপোনালোক এতিয়া অলপমান পিছত দেখাই আছোঁ পূৰা হেভি জলপান হ'ব এইটো এইপিনে এটা লাইট দিয়া আছে মানে জিম টাইপ লাগি আছে নহয় জিমত যে থাকে যে গোটেইখিনি গ্লাছ এনেকৈ এইটো বস্তুটো মই বুজি নাপালোঁ এইটো একো নাই কিন্তু প্ৰিণ্টিং চাওক কিবা থাকিব পাৰে হয়তো আপোনালোকে যদি কিবা এইটোত পাইছে মোক কমেণ্ট কৰি কিনে জনাব যোনে যোনে আছে আমাৰ সংগীতা মৰাণ চোৱা এইটো যদি কিবা বুজি পোৱা মোক ক'বা কমেণ্ট কৰি কিনে একো নাই কিন্তু এইটো এটা আৰ্ট হয় এঘাৰটা বজালৈকেহে ব্ৰেকফাষ্ট থাকে আৰু টাইম হৈ গ'ল এতিয়া চাৰে দহটা চাৰিলে বিচাৰি আছিলে কি চাৰিলে ব্ৰাছ বিচাৰি আছে চাৰিলে পাহৰি গৈছে আমি ফাইভ ষ্টাৰ হোটেলত আছোঁ বুলি ব্ৰাছ আছিলে বাথৰুমত আৰু এটা কলগেটটো মই বেয়া জমনি হ'ল চাওক কলগেটটো কেনেকুৱা টাইপ কলগেট চাওক এইটো কলগেট আজিলৈকে মই দেখাই নাছিলোঁ এনেকুৱা লাগে কিবা এই কিবা মলম চলম টাইপ লাগি আছে আমাৰ তাতেতো মিঠা মিঠা থাকে ইয়াৰে কলগেটৰ টেষ্টটো কেনেকুৱা চাওক চেণ্টাৰ ফ্ৰেছ
এটা বস্তু ইম্পর্ট আপনা কই দিউ ইয়াতে যদি আহে সাও এই প্লাগ বিলাক ইন্টারনেট প্লাগ এটা এক্সট্রাকে লইব মানে অ্যাডাপ্টার এটা এক্সট্রা লইব আমার আনা নহল আমি লইলো মাঝে কিন্তু এইটো বস্তু আমি এটা ভাল পালো এটা ডাইরেক্ট ডিফলনকে চার্জ হই আছে আর আমি এটা হোটেল তলত আহি গইছো এটা তলত আহি গইছো আমার জলপান খাবলৈ রাতিপুৱা আহার গ্রহণ কৰিবলে আর রাতিপুৱা আহার ইয়াতে মই দেখা পাই পেলে মই কনফিউজ হৈ গৈছো মই কোৰ পৰা স্টার্ট কৰিম কোত কেক কৰিম আর খাম কি এইটো সব চাই চাই কিনে আন্দাজ লগাই লগে কিউই নাম বিলাক লিখি লিখি গুডস কিবা এইটো কিবা ফলো রাশিয়ান প্যানকেকস রাশিয়ান আন্ডা চিকেন সসেস সব মানে বন ব্রেড এনেকুৱা ধৰণৰ বহুত কিবা কিবি আছে জুস পর্ক ওকে চিকেন বিফ পর্ক সব একেলগে রাখা হৈছে ধুনীয়া আৰু মানে যোনে যি খাই খাই থাকক এনজয় মানে এনজয় ইয়ার লাইফ লিভ ইয়ার লাইফ লিভ ইয়ার ড্রিম বুম এইটা বস্তু ভাল লাগিছে কিন্তু ন কোনো জাতি ভেদ নাই কোনো মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই বিন্দাস খাওঁ আৰু জিনে দিওঁ তারপরে ভাবছি আইটেমবুর আপনার দেখালো ইমান আইটেম আছে ইমান আইটেম খাম কেন পেটত অলপে জায়গা আছে আর আইটেমবুর ইমান দেখে দেখি লাস্ট যেটা খাবো কারণে গেছো প্লেট লোক ঘুরে আসো মানে কোনটো আইটেম লো কোনটো আইটেম লো মানে কনফিউজ হয়ে গেছো যিমানখিনি ইয়ার ভাল মানে অরেঞ্জ জুস এটা লুইস ট্রেডিশনাল রাশিয়ার এটা প্যান কেক যেহেতু রাশিয়ার আছো রাশিয়ান ফুডে সবকে বেশি ট্রাই করো ও ভাই টেস্টি বহুত টেস্টি কিবা গাখীৰ গাখীৰ যেন লাগে খাই কিনে জলপান ফ্ৰুটছ আছে কিৱি আছে প্লাম আছে বাটাৰ আছে এইটো কি হয় ফিহু দিব এইটো যে ফিহু এইটো ফিহু হয় চাওক গাখীৰৰ ফিহু যে নতুন গৰু জন্মিলে যে আমি খাওঁ যে ফিহু এইটো ফিহু হয় খাও আর খাওতে রাখো মানে আর এইফালে একটা ধুনিয়া টাইম ল্যাপস লই আছো যদি টাইম ল্যাপস ভাল হয় আপনার এই নেক্সট শটটো আপনাকে ধুনিয়াকে টাইম ল্যাপস দেখা পাবো আর এইফালে আমার মা আছে মা মা ফেসবুক ইনস্টাগ্রাম নচলে ভিপিএন লাগবে ভিপিএন হলে চলবে ভিপিএন বলে একটা এপ আছে ভিপিএন ফাই বলে সেই এপটা ডাউনলোড করে কিনে চলাব ধন্যবাদ থ্যাংক ইউ রাশিয়ার গিফট অসমের মানুষে দিয়েছে রাশিয়ার গিফট সেটকে আর কি ভাল কথা হবো পারে না কি আছে আপনার দেখাম বারো মানে তার আগে মানে চিনাকি করাই দিই যিনি গিফট দিছে এইজন হল আমার দীপাঙ্কর ভাইটি দীপাঙ্কর ডেকা ঘর হল পাঠশালাত আর রাশিয়াত করে আছে MBBS করে আছে মানে MBBS হয়ে গেল নর্মেল MBBS আর আমি আজি গধূলি ধুনীয়াকে ফুৰিব যাম আমাৰ লগত দীপাঙ্কর ভাই থাকিব এইকেইদিন আপোনালোকে দেখা পাই থাকিব দীপাঙ্কর সাহিল আমি তিনিটাই বহুত ঠাই ফুৰিম ও ভাই চকলেট আছে রাশিয়াত রাশিয়াত ধন্যবাদ কি কয় ভাল বুলি ক'লে কি হ'ব ইয়াতে ৰাছিয়াত খোৱা কি কি বস্তু ফেমাছ চকলেটটো ফেমাছ না চকলেটটো ফেমাছ হয় আৰু কি ফেমাছ খৰচ কম হয় যদি আপুনি ৰাছিয়াত ইণ্ডিয়াত কম্পেয়াৰ যদি কৰে ৰাছিয়াত মানে ডক্টৰ পঢ়িব কাৰণে খৰচ কম হয় রুমের পর উলাই আইলো ধুনিয়াকে আমি এটা ফুরবল গে আছো ধুনিয়া ধুনিয়া ঠাই মস্কর আর একটা ঠাইত আমি আহি পাইছো যাই আপনার এটা দেখাই আছো মূল পিছফালে আপনাদের দেখা পাইছে তিনটা বহুত ডর ডর বিল্ডিং এই বিল্ডিং কীটা হল ক্যাপিটেল টাওয়ার মস্কো এখানে এরিয়ারখিনি হল মেন মানে মস্কোর বিজনেস সেন্টার আর পিছফালে এই যে ঘরোয়া পোকাতে দেখা পাইছে মস্কোর সেটা একটা বিজনেস সেন্টার হয় তাতে বিভিন্ন ধরনের রেস্টুরেন্ট বা এনেকা ধরনের কিনা কিনে রিলেটেড বস্তুবর আছে মানে বিজনেস সেন্টার ধুনিয়া একটা লোকেশন মানে এইখানে এরিয়া আমি এখন তারপর ভিউ পয়েন্ট চাইছিল মানে নটা বাজিল নটা বাজাতে এটা চাও আপনাদের ভালকে আন্ধার হওয়াই নাই এটাও আন্ধার এটা ভালকে হওয়াই নাই নটা বাজিল কিন্তু টাইম এতে মানে সাড়ে নটা মান বাজাতে রাতে সাড়ে নটা বাজাতে আন্ধার হয় আর এটা আমি গেছো রেড স্কোয়ার মানে মস্কোরে এটা মানে অল্প ফেমাস ঠাই হয় আর রেড স্কোয়ার মেন মানে মস্কোর মাজত হয় তাতে আমি যাম অল্প ইফালে ইফালে স্ট্রিট কিবা কিবি ফুরব চেষ্টা করব তাতে গিয়ে ফেলে আমি কিবা একটা ঠান্ডা গরম কাপড় এটা কিনব লাগবে
আৰু ইয়াতে মই আৰু এটা বস্তু লক্ষ্য কৰিছো ইয়াতে যিবোৰ দোকানৰ নামবোৰ আছে সব একে একে মানে জিমান আমি এইফালে দেখা পাইছো নিজৰ অফিচিয়েল লোগো মানে ধৰক ডমিনোস এটা ডমিনোসৰ এন্ডৰ অফিচিয়েল এন্ড কালৰ এন্ডৰ লোগো নহব ইয়াতে যিটো মানে পেটেনৰ আছে সেই পেটেনৰ দিব লাগিব এই সেম বস্তুটো মই দেখা পাইছিলো গোল্ডেন টেম্পলৰ ওচৰত যিবোৰ দোকান আছে সব একে একে জেনত যেনেকে এইটো চাওক এইটো দোকানৰ নাম সব দোকানৰ নাম একে একে থাকে মানে আৰু দীপাংকৰ ভাই ফালে আছে আৰু দীপাংকৰ ভাই আমি একেলগে ঘূৰি আছো অলপ বজাৰ কৰিব লগা আছে বজাৰখিনি কৰোঁ আৰু দীপাংকৰ ভাই এইখিনি ঠাইৰ অলপমান ডিটেইলছ ক'ব এইটো কি হয় বৰ্তমান এইটো গুম শপিং মল হয় শপিং মল মানে সব ইন্টাৰনেশ্যনেল ব্ৰেণ্ড ব্লাক পোৱা যায় আৰু বহুত এক্সপেন্সিভ হয় সবতকৈ ইম্পৰ্টেণ্ট বস্তু এইটো কি হয় সবতকৈ ইম্পৰ্টেণ্ট বস্তু এইটো সেন্ট বেচিল কেথেড্ৰেল হয় মেইনলি সেন্ট বেচিল কেথেড্ৰেল এই যিটো আমাৰ এটা চাৰ্চ আছে এটা ধুনীয়া চাৰ্চ মস্কো ৰাছিয়া বুলি ক'লে এই বস্তুটো সবতকৈ আগতে আহে মানে দিনতো আহিম আজি আমি অকণমান ৰাতি ফুৰিবলৈ আহিছোঁ নেক্সট এদিন দিনত আহি ইয়াতে ধুনীয়াকৈ ফটো উঠিম পুটিনৰ ঘৰ হ'লে সেইটো গুম শ্বপিং মল এইটো বহুত ফেমাছ শ্বপিং মল হয় ইয়াৰে আৰু ৰাতিৰ ইয়াৰে নাজাৰা বহুত বেলেগ কাৰণে আমি ৰাতি চাব আহিছোঁ দিনৰটো ধুনীয়াই কিন্তু ৰাতি যিটো এটা লাইটিং এই লাইটিঙৰ কাৰণে বহুত ধুনীয়া লাগে তাতে যাব এইকেইটা লাইটিং ৰোলছ ৰয়চ এইমাত্ৰ 10 কোটি মান হ'ব দাম জাষ্ট এনজয় ইয়োৰ চেল্ফ ষ্ট্ৰীট মাৰ্কেট এইবোৰ ইয়াতে এনেকৈ নাপায় বস্তু কিনিব হ'লে ভিতৰত যাব লাগিব ব্ৰেণ্ডেড বস্তু চব কিনিব পায় এইমাত্ৰ আমাৰ লগত বেয়া খাতাৰনাক ঘটনা হৈ গ'ল দুজনী ছোৱালী মই ইমান ভালকৈ ফুটেজ লোৱা নহ'ল দুজনী ছোৱালী ঘপকৈ দৌৰি আহিছে আহি কিনে ইহঁতৰ মানে ৰাছিয়ান ভাষাতে কিবা কিবি কৈ আছে আমাক মানে অলপ ভয়ো লাগিছে কি কয় ঘপকৈ দৌৰি দৌৰি আহিল পিছত আমাৰ লগত দীপাংকৰ ভাই আছে আৰু দীপাংকৰ ভাই ৰাছিয়া পূৰা জানে তাৰপিছত গম পালোঁ ঘটনাটো যে ইয়াতে ওচৰতে ৱাইন শ্বপ এখন আছিল আৰু ৱাইন শ্বপত ওচৰৰ বছৰৰ তলৰ ল'ৰা ছোৱালী মদ কিনিব নোৱাৰে ইহঁতৰ মানে কিবা চাই চাগে ন কিবা কিবি চাই চেক কৰে ৱাইন কিনিব গ'লে পাছপৰ্ট বা কিবা আইডি প্ৰুফ চেক কৰি দিয়ে এইটো হয় জানো চবতে দেখাই য'তে ত'তে কিনিব নোৱাৰি মদটো মদটো মানে কিনিব পাৰি কিন্তু সিহঁতে যেতিয়া কিনিব যাব 18 বছৰ তলত গমেই পাই যাব গমেই পাই দেখা পালে গমেই পাই যায় তো সিহঁতে আমাক আহি কিনে ৰিকুৱেষ্ট কৰি আছে আৰু পইচা দি আছে যে আমাৰ কাৰণে কিনি লৈ আহ বুলি কৈ আছে আমি যোৱা নাই বাৰু কিন্তু পিছত যদি আমি ফচি যাওঁ তেতিয়া কি হ'ব সেইকাৰণে এইবোৰ বস্তুৰ পৰা সদায় বি কেয়াৰফুল ছোৱালীবোৰ আহি পেলাই আপোনাক যি টি কথাত ফাঁচাই দিব পাৰে কিন্তু এইটো সদায় দূৰত থাকিব আমি এটা জেকেট কিনিব বিচাৰিছোঁ কিন্তু ইয়াতে চব মানে ইয়াতে মানে আপোনাৰ কি কম দামী কাপোৰ কিনিম বুলি আশা কৰি আহি লাভ নাই এইফালে লাইটিং আছে নেকি ইয়াতে মানে কি কম দামী কাপোৰ কিনিম বুলি আপুনি বিচাৰিব নোৱাৰে চব মানে ব্ৰেণ্ডেড বস্তু পাব মানে চব ব্ৰেণ্ডেড শ্ব'ৰুমৰ দোকানবিলাকৰে যাব লাগিব এটা আমি জেকেট চালোঁ জেকেটটোৰ দাম বেছি নহয় মাত্ৰ কিমান 32,400 ৰুবল মানে আমাৰ 35,000 জেকেট নহয় জাম্পাৰ জাম্পাৰ ইমান দাম জেকেটটো 50,000 মান হ'ব বাইক এটা পাই যাম মানে এইটো জাৰাৰ আছিল চাগে বেলেগ জেগনা কি ব্ৰেণ্ড হয় এইটো জেগনা আৰ্মেনি গিল্ডো জেগনা মেগনা নাই নেকি চাহিলক কৈছোঁ দুদিন তুমি কপি কপি থাকা বেমাৰ হ'লে পইচা বেমাৰত কিবা যাব ১০০ টকাৰ মেডিচিন যাব যে তুমি ঠাণ্ডাত ইমান তুমি বতৰ যদি জেকেট কিনাতকৈ ১০০ টকাৰ মেডিচিন খাই দিবা বাকী যি কি নহওক ইয়াৰে ল'ৰা ছোৱালীবোৰ কিন্তু বহুত বেছি ধুনীয়া মানে লাগাতকৈ বেছি ধুনীয়া ছোৱালীবোৰ ন কিয় মানে ভাই জেনেটিক্স মেবি আৰু ঠাণ্ডা জেগা সেইকাৰণে অলপ জেগা ধুনীয়া হৈ যাব এতিয়া গৰমৰ দিন গৰমৰ দিনতে ইয়াতে ইমান ঠাণ্ডা ঠাণ্ডা দিনত এই গোটেই মস্কো বৰফ বৰফ হৈ থাকে আৰু ইয়াৰে ছোৱালীবোৰ ল'ৰাবোৰ বা ইয়াৰে মানুহবোৰ সঁচাই বহুত বেছি ধুনীয়া মানে চালে মানে ল'ৰাবোৰে হওক ছোৱালীবিলাক হওক চাও চাও লাগি থাকে মোৰ নহয় চাহিলৰ নহয় দীপাংকৰ আমি আহি পাই গ'লোঁ আৰু ঘূৰি চুৰি কিনি
নতুন টাওয়েল দি যায় আর লগত আমি যে রুমত না থাকি নিয়াকে রুমটো এটা আহি ফলে মানে সাফা করি থই যায় ধুনিয়াকে এ মানে ফাইভ স্টার হোটেল ফেসিলিটি বহুত বেশি ভাগ লাগি লানো আমি ঘুরি ঘুরি কিনে যেটা আমার রুমটো দাই পাই এনেকুৱা লাগে যে না জন্নত আহি পালো গোটেই অল রাশিয়া এনেকুৱা নহয় যে আমাৰ তাতে যেনেকৈ ধৰক মানালী চাইড হিমাচল চাইডে বৰফ দিয়ে টাৱাং চাইড বৰফ দিয়ে এনেকুৱা নহয় ইয়াতে গোটেই ৰাছিয়াতে বৰফ দিয়ে আৰু এই ৰাছিয়াৰ ট্ৰিপক লৈ কিনে বহুত কিবা কিবি কথা আছে যিটো কথা মানে একেলগে এটা ব্লগতে মানে ওলাই নাহে লাহে লাহেকৈ আহি থাকিব আৰু দীপাংকৰ ভাইক থেংক ইউ দিছোঁ কাৰণ দীপাংকৰ ভাই আহিছে আমিতো মস্কত আহিছোঁ দীপাংকৰ ভাই য'ত মানে তেওঁৰ কলেজ তেওঁৰ কলেজটোৰ পৰা 700 কিলোমিটাৰ ন 700 কিলোমিটাৰ দূৰত কলেজ 700 কিলোমিটাৰ মানে আহিছে স্পেচিয়েলি আমাৰ কাৰণে আমি অহাকালি আৰু দুই তিনিদিনমান আমি একেলগে দুটামান ট্ৰিপ কৰিম চ' এইটো ভিডিঅ'টো ইয়াতে কেক কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' লগত জেগা লাতিল দেন দাদা বাই বাই। জীৱনত নিশ্চয় বহুত বেছি ভাল কাম কৰিছোঁ চাগে এইটো জীৱনত নহ'লেও চাগে ইয়াৰ আগৰ জন্মত চাগে কিবা নিশ্চয় ভাল কাম কৰিছিলোঁ নহ'লে মোৰ মা দেউতাই চাগে কোনো ভাল কৰিছে নহ'লে আপোনালোকে চাগে কিবা ভাল কাম কৰিছে এইটো কাৰণে চাগে মই আজি ইয়াতে আছোঁ চব বাপৰে বাপ সপোন এটা পূৰণ হোৱাৰ নিচিনা মানে এনেকুৱা লোকেশ্যনত এই চাই লাগে আও